ত' হে গেছ ৱেলকাম বেক টু দানাদা ভিডিঅ' সবৰীম কল লৈ ল'লে এটা বিশেষ গুৰুত্বপূৰ্ণ ভিডিঅ' সবৰীমকল শ্ববৰিম অকল ফাইনেলি আপোনালোকৰ যিসকল ছাত্ৰ ছাত্ৰীয়ে গুৱাহাটী ইউনিভাৰ্চিটিৰ আণ্ডাৰত ইউ জি ক'ৰ্চ কৰি আছে বা বি এ বি কম বি এছ চি পৰি আছে ত' সেইসকল ছাত্ৰ ছাত্ৰীয়ে যিটো ছিক্স চেমিষ্টাৰৰ যিটো এক্সাম সেই এক্সামৰ বাবে যিটো হেৰি এডমিট কাৰ্ড সেই এডমিট কাৰ্ডখন আহিলে অৰ্থাৎ আপোনালোকৰ যিসকলে গুৱাহাটী ইউনিভাৰ্চিটিৰ আণ্ডাৰত বি এ বি কম বি এচ চি ছিক্স চেমিষ্টাৰৰ ফাইনেল একজাম দিব বা ইউ জি ফাইনেল এক্সাম দিব তো সেইসকল ছাত্ৰ ছাত্ৰীৰ যিটো এডমিট কাৰ্ড সেই এডমিট কাৰ্ডখন আহিছে তো এই এডমিট কাৰ্ডখন আপোনালোকে কেনেকৈ ডাউনলোড কৰিব আৰু কিছুমানৰ এই এডমিট কাৰ্ডখন ডাউনলোড কৰোঁতে অলপ প্ৰব্লেম হয় অৰ্থাৎ কিছুমানৰ মানে ফটো বা এই চিগনেচাৰসমূহ নাহে এডমিট কাৰ্ডত ত' এই ফটো আৰু চিগনেচাৰ সহকাৰে কেনেকৈ আপোনালোকে এডমিট কাৰ্ডখন ডাউনলোড কৰিব সম্পূৰ্ণ আপোনালোকক দেখাই আছোঁ ত' ভিডিঅ'টো প্ৰথম পৰা শেষলৈকে চাব লগতে আমাৰ এই ইউটিউব চেনেলত যদি আজি প্ৰথমবাৰ আহিছে এতিয়ালৈকে আমাৰ মিষ্টাৰ্চম ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব আগন্তুক এনেকুৱা এডুকেশ্যন ৰিলেটেড ভিডিঅ'ৰ লগতে আপোনালোকে জব ৰিলেটেড ভিডিঅ'বিলাক বা আপডেটসমূহ পাই থাকিব চ' প্লিজ আপোনালোকে ছাবস্ক্ৰাইব কৰি ল'ব চ' এতিয়া আপোনালোকক দেখাই আছোঁ কেনেকৈ আপোনালোকে এডমিট কাৰ্ডখন ডাউনলোড কৰিব লাগিব চ' প্ৰথমে আপোনালোকৰ মোবাইলত আপোনালোকে যিটো ক্ৰ'ম ব্ৰাজাৰ আছে সেইটো যদি আপডেট নাই আপডেট কৰি ল'ব অন্যথা আপোনালোকে গুগল প্লে' ষ্ট'ৰৰ পৰা আপোনালোকৰ যিটো মজিলা ফায়াৰ ফক্স যিটো হেৰি আছে এপছ আছে সেই এপছটো আপোনালোকে ডাউনলোড কৰি ল'ব ব্ৰাজাৰটো ডাউনলোড কৰাৰ পিছত আপোনালোকে অপেন কৰিব চ' তাৰপিছত আপোনালোকে ইয়াতে ছাৰ্চ কৰিব লাগিব জি ইউ প'ৰ্টেল ডট ইন বুলি ত' জি ইউ প'ৰ্টেল ডট ইন আপোনালোকে ইয়াতে চাৰ্চ কৰিব জি ইউ পৰ্টেল জাষ্ট জি ইউ পৰ্টেল বুলি আপোনালোকে চাৰ্চ কৰিলে হৈ যাব জিঅ' প'ৰ্টেল ডট ইন বুলি না নকৰিলেও হ'ব জাষ্ট জিঅ' পৰ্টেল আপোনালোকে যেতিয়া ছাৰ্চ কৰি দিব চাৰ্চ কৰাৰ লগে লগে আপোনালোকৰ সন্মুখতকৈ এনে এনেকুৱা আহি যাব ইয়াতে চাওক যে জিঅ' যিটো গুৱাহাটী ইউনিভাৰ্চিটি জি ইউ পৰ্টেল আই এম এছ পৰ্টেল সেইটো ইয়াতে আহিছে ত' এইটোত মই ভিজিট কৰিলোঁ ছ'ভিজিট কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত এনেকুৱা এখন পেজ খোল খাব ত' এইখন পেজত অহাৰ পিছত ইয়াতে আপোনালোকে নিশ্চয় চায়েই আছে ইয়াতে যে ডাউনলোড এডমিট কাৰ্ড চ' ইয়াতে যদি আপোনালোকে ক্লিক কৰে চ' ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখৰ এনেকুৱা এখন পেজ খোল খাব ত' এইখন পেজত অহাৰ পিছত ইয়াতে আপোনালোকে নিশ্চয় চাই আছে ইয়াতে এডমিট কাৰ্ডখন ডাউনলোড কৰা অপশ্যন আহি গৈছে চ' ইয়াতে আপোনালোকে অহাৰ পিছত প্ৰথমে আপোনালোকে এটা কি কৰিব চ' এটা চাওক যে ইয়াতে ডাউনলোডিং ইউজিং এটা কি কেনেকুৱা কৰিব লাগিব চ' প্ৰথমে আপোনালোকে ইয়াতে ৰেজিষ্ট্ৰেশ্যন নম্বৰ অৰ্থাৎ আপোনালোকে এই বক্সত আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন নম্বৰটো দিব লাগিব তাৰপিছত ইয়াতে আপোনালোকে চাওক যে ইণ্টাৰ কেপচা বুলি আহিছে তো এই সংখ্যাকেইটা আপোনালোকে হুভ হুভ এটা ভৰাই দিব লাগিব চ' বহোৱাৰ পিছত আপোনালোকে ইয়াতে চাব যে ইয়াতে আপোনালোকৰ ডাউনলোড বুলি এটা অপশ্যন আছে ডাউনলোড এডমিট কাৰ্ড বুলি ছ' এই ডাউনলোড এডমিট কাৰ্ডত আপোনালোকে ক্লিক কৰি আপোনালোক কৰিলে আপোনালোকৰ সেই এডমিট কাৰ্ডখন ডাউনলড হৈ যাব বা আপোনালোকে এটা ৰোল নাম্বাৰ দিওঁ আপোনালোকে ডাউনলোড কৰিব পাৰিব চ' এতিয়া যদি ৰেজিষ্ট্ৰেশ্যন নম্বৰ কাৰোবাৰ মনত নাই দেন আপোনালোকে ইয়াতে যিটো ৰোল নাম্বাৰ সেই ৰুল নাম্বাৰটো ইয়াতে ক্লিক কৰি ৰোল নাম্বাৰটো এতিয়া দিয়াৰ পিছত আপোনালোকৰ সংগ্ৰাই বহাই আপোনালোকে ডাউনলোড এডমিট কাৰ্ডত ক্লিক কৰিলে আপোনালোকৰ ডাউনলোড হৈ যাব চ' এটা আপোনালোকক দেখাই আছোঁ ছ' এটা ৰেজিষ্ট্ৰেশ্যন নম্বৰত মই ক্লিক কৰিলোঁ ছ' ৰেজিষ্ট্ৰেশ্যন নম্বৰকেইটা মই বহুৱাই দিলোঁ তাৰপিছত এইফালে চাওক যে এই সংখ্যাকেইটা ইয়াতে বহাব লাগিব তাৰপিছত বহোৱাৰ পিছত আপোনালোকে জাষ্ট জাষ্ট ইয়াতে এডমিট ডাউনলোড এডমিট কাৰ্ডত আপোনালোকে ক্লিক কৰিব চ' ক্লিক কৰাৰ লগে লগে এটা চাওক যে আপোনালোকৰ একদম ফটো সহকাৰে চিগনেচাৰ সহকাৰে আপোনালোকৰ যিটো এডমিট কাৰ্ড সেই এডমিট কাৰ্ডখন আহি যাব চ' এনেকুৱা আপোনালোকৰ সন্মুখত আহি গ'ল চ' এনেকৈ আপোনালোকৰ এটা চাওক যে প্ৰিণ্ট বুলি এটা অপশ্যন আছে তো ইয়াৰ পৰা আপোনালোকে প্ৰিণ্ট কৰিব পাৰিব বা আপোনালোকে এইটো ছেভ কৰি ল'ব পাৰিব চ' জাষ্ট আপোনালোকে এনেকুৱা ডাউনলোড কৰিলে হৈ গ'ল আপোনালোকৰ যিটো ছিক্স চেমিষ্টাৰ এটা চাওক যে বি কম ছিক্স চেমিষ্টাৰ চি বি চি এছ ইয়াতে যিটো এডমিট কাৰ্ড সেইটো আহি গ'ল তেনেকুৱা আপোনালোকৰ এডমিট কাৰ্ডখন ডাউনলোড কৰি ল'ব পাৰিব ত' হোপফুলি আপোনালোকে সকলোখিনিয়ে তথ্য গম পালে চ' বনিব